হেল্ল নমস্কার মই আছো বৰ্তমান নগাঁও জিলাৰ এক বিশেষ অঞ্চলত য'ত আছে পৰম ব্ৰহ্ম ভগৱানৰ এক অংশস্বৰূপ মহাদেৱৰ এক মন্দিৰ যাৰ নাম হয় মৃত্যুঞ্জয় মন্দিৰ বুলি ইয়াক কোৱা হয় সেই অঞ্চলত বৰ্তমান মই উপস্থিত আছোঁ এয়া বৰ্তমান আপোনাক দেখাইছোঁ মই মৃত্যুঞ্জয় মন্দিৰৰ কিছু আংশিক দৃশ্য ইয়াত ভক্তসকলে আহি কেনেদৰে পূজা অৰ্চনা কৰা দেখা গৈছে আজি মই নিৰ্দিষ্ট কামৰ বিৰতিৰ মূৰত আহি উপস্থিত হৈছোঁ আজি এক এক ভগৱানৰ লিংগটো দৰ্শন কৰিবৰ কাৰণে মহাদেৱৰ আপোনালোকক দেখাই যাম মই মৃত্যুঞ্জয় মন্দিৰৰ কিছু দৃশ্য ইয়াৰ চাৰিওদিশে মই আপোনালোকক দেখাইছোঁ এইফালে এখন এইটো হৈছে মেইন সময়হাৰ মুখ্য দুৱাৰ এইখন এই দুৱাৰৰ কাষতেই ভক্তসকলে এদি প্ৰৱেশ কৰে এইটো প্ৰৱেশ যিটো ৰাস্তা দেখাইছোঁ এইটো প্ৰৱেশ দুৱাৰ হয় মেইন প্ৰৱেশ দুৱাৰ এইখিনি আজি ভক্তসকল ইয়াত পূজা অৰ্চনাৰ কাৰণে বৰ্তমান ৰৈ আছে অতিকৈ মনোমোহা এক প্ৰাকৃতিক পৰিৱেশে চৌদিশে প্ৰাকৃতিক পৰিৱেশে বিৰাজমান হৈ থকা এক সুন্দৰ পৰিৱেশ তাৰ মাজতে মহাদেৱৰ এক শিৱলিংগ ইয়াত স্থাপিত কৰা হৈছিলে সৃষ্টিৰ পাতনিতেই তিনিজন ভগৱানৰ এয়া মই মুখ্যতৰ প্ৰথম দিশৰ পৰা দেখাইছোঁ আপোনাক সম্পূৰ্ণ মই দেখাবলৈ চেষ্টা কৰিম সম্পূৰ্ণ যিমান দূৰ পাৰিছোঁ দেখাবলৈ চেষ্টা কৰিছোঁ মই গোটেই চাৰিদিশটো একবাৰ দেখাইছোঁ সৃষ্টিৰ পাতনিত ভগৱানে তিনিজন দেৱতাক তিনিটা অংশত তিনিটা এক পৃথিৱীৰ সৃজনকৰ্তা ভগৱানে পৃথিৱীৰ কাম কাজসমূহ সৃষ্টিৰ কাম কাজসমূহ সুন্দৰভাৱে পৰিচালিত কৰিবৰ বাবে তেওঁলোকে নিজৰ নিজৰ দায়িত্ব কিছুমান ভাগ কৰি লৈছিল যেনে পালন কৰিবৰ কাৰণে দিছিল বিষ্ণুক পালন কৰিবৰ কাৰণে দিছিল বিষ্ণুক সৃষ্টিৰ কাৰণে দিছিল ব্ৰহ্মাক আৰু প্ৰলয় যিটো সংহাৰ কৰিবৰ কাৰণে মহাদেৱক দায়িত্ব অৰ্পণ কৰিছিল সেই দেৱৰেই হৈছে দেৱৰো দেৱ মহাদেৱৰ এয়া প্ৰতিমূৰ্তি তেওঁ এটা লিংগ আকাৰত ইয়াত স্থাপিত কৰা হৈছে চৌদিশে এক মনোমোহা দৃশ্য সুন্দৰভাৱে এফালৰ পৰা মই কিমান দূৰ পাৰিছোঁ দেখাইছোঁ এইটো হৈছে সম্পূৰ্ণ সম্পূৰ্ণ লিংগটো এইটো ইয়াৰ সময় প্ৰত্যেক মুহূৰ্ততে ইয়াক খোলা নাযায় ইয়াৰ মেইন ডোৰ বৰ্তমান বন্ধ হৈ আছে 1:30 বজাৰ পৰা আবেলি 3 বজালৈ ইয়াৰ মুখ্য দুৱাৰ খুলিব সেয়েহে আমি সকলো সহপাঠী ইয়াত অপেক্ষাত ৰৈ আছোঁ ভগৱানৰ দৰ্শনৰ কাৰণে ইয়াত ৱেইট কৰি আছোঁ আমি প্ৰাকৃতিক পৰিৱেশটো আপোনালোকক দেখাই দিছোঁ মই সুন্দৰ প্ৰাকৃতিক পৰিৱেশ চাৰিওফালে পাহাৰ পৰ্বত বিৰাজমান হৈ থকা এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত এখন
তেখেতৰ প্ৰতিমূৰ্তি ভগৱান মহাদেৱৰ দেৱ মহাদেৱৰ প্ৰতিমূৰ্তি স্থাপিত কৰা হৈছে। ইয়াৰ মই চাৰিওদিশে আপোনালোকক এবাৰ দেখাবলৈ হেৰি গৈছোঁ। আজি যিহেতু ৰবিবাৰ, বহুত ভক্তসকলৰ সমাগম ঘটিছে। এইটো সম্পূৰ্ণ শিৱলিংগটো মেইন দুৱাৰ মুখ্য দুৱাৰখন বন্ধ হৈ থকাৰ কাৰণে ভক্তসকল কিছু সময় অপেক্ষা কৰি আছে। যদি পাৰো পিছত আকৌ সম্পূৰ্ণ এটা ভিডিঅ' দেখাবলৈ আপোনালোকক মই যৎপৰোনাস্তি চেষ্টা কৰিম। ধন্যবাদ।